কৃষ্ণময়ূৰী হাজৰিকাৰ কথাৰে কবিতাৰ আবৃত্তি সঞ্জয় কৃষ্ণ বৰাৰ। কবিতাৰ শিৰোনাম সৰু চৰাইৰ আঘোণ। আঘোণলৈ বুলি চোতাল চুৰুকিছোঁ, বুকুত ৰুৱাই বাজি উঠিছে নৰাৰ পেঁপা। আঘোণতে শইচ খোৱা চৰাইজাক মোৰ চোতাললৈ আহে। সৰু চৰাইৰ সৰু ঠোঁট, বুকুৰ আন্ধাৰ আঁতৰ কৰি আঘোণত সৰু চৰাইজাকে মোৰ বুকুত বাঁহ সাজে। কিচিৰ মিচিৰকৈ পোহৰৰ গীত জুৰে, কুৰুৱা বতাহে উৰুৱাই নিনিয়ালৈকে সৰু চৰাইজাকে মোৰ পঁজাতে উমলি থাকে। বাট চাইছোঁ সৰু চৰাইজাকলৈ, কজলা হিয়াত জোনাক ঢালি মধুগীত গাবলৈ।